Whoa! Hello guys, আজি এটা সুন্দৰ লোকেশনত গৈ আছো। ভিডিওটো খুবেই মজা হ'ব। আপোনালোকে অলপ স্কিপ নকৰাকৈ ভিডিওটো চাই যাব। আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিওটো শ্বেয়াৰ কৰি দিব। Let's enjoy guys. আমি এই karbianglong ডিস্ট্ৰিক্টত সোমালো। এটো হল মেইন এন্ট্ৰি টু karbianglong ডিস্ট্ৰিক্টলৈ। মেইন জেগাত পালোহি। এতিয়া আমি গৈ আছো ধুনীয়াকে পানীৰ মাজে মাজে পাহাৰীয়া ৰাস্তাৰে। ও মজা লাগিছে চলাবে পানী। ওয়াও জীৱনটো বেছি দিনীয়া নহয়, সেইকাৰণে ধুনীয়া ধুনীয়া জেগা ফুৰিব লাগে, ভাল ভাল বস্তু খাব লাগে, বিন্দাছ এনজয় কৰিব লাগে। আগতকৈ প্লেচটো বহুত উন্নত কৰিলে, ৰাস্তা ঘাটো পূৰা মজা কৰিলে আৰু আপোনালোকে বাইক গাড়ী লৈ আমনি নাপায় আৰু বিন্দাছ ধুনীয়াকৈ চলাই আহিব পাৰে আৰু কি ধুনীয়া। আহি আমি এতিয়া মেইন লোকেশ্যনত পালোহি। ইয়াতে গাড়ী চাড়ী ৰখাব ধুনীয়া প্লেচ কৰি দিছে আৰু ওচৰতে পুলিচৰ কেম্পো আছে। আপোনালোকক পাৰ্কিং প্লেচটো দেখাই আছোঁ, আপোনালোকে চাই যাওক স্কিপ নকৰাকৈ ভিডিঅ'টো। মোৰ লগত উপভোগ কৰি যাওক, খুব ধুনীয়া জেগা হয়, অলপো স্কিপ নকৰিব। ইয়াতে আপোনালোকে গাড়ী বাইক পাৰ্কিং কৰিব পাৰিব। ওচৰতে আৰক্ষী কেম্পো আছে, আৰক্ষী ইয়াত টহল দি থাকে, কোনো ভয়ৰ চিন্তা নাই। খুব ধুনীয়া জেগা। ৱাও নেচাৰেল হাৱা আহি আছে, কি ধুনীয়া। টয়লেটৰ ব্যৱস্থাও কৰি দিছে, কি ধুনীয়া জেগা। ওপৰত কি ধুনীয়া জুম খেতি কৰিছে, আনাৰসৰ খেতি কৰিছে। আগতকৈ প্লেচটো বহুত উন্নত কৰিলে, আপোনালোকে আহি চাই যাব পাৰে, বহুত মজা প্লেচ। এই আৰক্ষীসকলে আমাৰ প্ৰতিৰক্ষাৰ কাৰণে আছে, মানে আমাৰ মানে নহয় আৰু ৰাইজৰ কাৰণে। কি ধুনীয়া জেগা, এইটো টয়লেটৰ ব্যৱস্থা কৰিছে, আপোনালোকে আহিব পাৰে। জুম খেতি কৰিছে, কি ধুনীয়া। কুঁৱা আছে ইয়াত, নতুনকৈ বহাইছে নেকি কুঁৱাটো। কি ধুনীয়া জেগা। ৱাও ইয়াতে থাকি যাব মন গৈছে আৰু বহুত ভাল লাগিছে। আপোনালোকে আহিব পাৰে। কাৰ্বি-আংলং ডিষ্ট্ৰিক্ট হয়, বোকাখাট মেইন টাউনৰ পৰা প্ৰায় 20 কিলোমিটাৰমান হ'ব, বেছি দূৰ নহয়। আপোনালোকে আহিব পাৰে। আগতে ইয়াত দলং নাছিলে, এতিয়া দলঙৰ ব্যৱস্থা কৰি দিছে। আপোনালোকৰ ভয়ৰ কোনো কথা নাই আৰু বিন্দাছ দলঙৰ ওপৰেদি চিৰিয়ে বগাই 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 আপোনালোকে আহি থাকিব পাৰে, কোনো ভয়ৰ কথা নাই। যিহেতু আৰক্ষী আছেই, আপোনালোকে আহিব পাৰে আৰু খুব ধুনীয়া প্লেচ, চাই যাওক। আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোক আগুৱাই যোৱাত সহায় কৰিবলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব প্লিজ। আমি আহি এতিয়া মেইন ৱাটাৰফলছটো পাব হৈছোঁ আৰু
আপোনালোকে চাব, অলপো স্কিপ কৰি নাযাব। বহুত ধুনীয়া প্লেচ হয়। আপোনালোকে ইমান ওচৰতে যে ইমান ধুনীয়া প্লেচ, আপোনালোকে আহিব, আপোনালোকৰ দুখ লগা সময়বোৰ স্পেণ্ড কৰক। বহুত ধুনীয়া জেগা হয়, বহুত ধুনীয়া। আমি আহি পাই গ'লোহি মেইন ৱাটাৰফলছটোত। আপোনালোকে এনজয় কৰক, ফিল কৰক কেনেকুৱা লাগিব পাৰে। বহুত মজা আৰু। আগতে ইয়াত গা ধুব দিছিলে, গা ধুই মানে বহুত মানুহ মৰিলে, সেইটো কাৰণে এতিয়া গা ধোৱাটো বন্ধ কৰি দিছে। ভালেই কৰিছে, সেইকাৰণে আপোনালোকে গা ধুব চেষ্টা নকৰিব। ৱাও, কি মজা ফিল। ৱাও, আপোনালোকে আহক আহক, জলদি আহক, চাই যাওকহি। এতিয়া আমাৰ বন্ধু কেইজনমানে ড্ৰোন শ্বট ল'ব, আপোনালোকে চাই যাওক। পানীৰ ওপৰত ড্ৰোন, ৱাও। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব, আৰু যদি ভাল পাইছে নিশ্চয় শ্বেয়াৰ কৰি দিব, আৰু লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহি আছোঁ। বাই বাই দোস্তো।